কি ভাবিছে কক তোক মই মানুহ বনোৱাৰ কথা ভাবিছো মোহন এতিয়া মানে মই মানুহ নাছো চা আছো কিন্তু কামৰ নাছো সেইটো হয় চা কিন্তু কামৰনো কেনেকৈ হৈছে কওঁ কওকচোন মই সেইকাৰণে আহিছো বানাম তই হয়তো শুনিছ যে ইণ্টাৰনেশ্যনেল মাৰ্কেটত মই এতিয়া এটা বিজনেছ আৰম্ভ কৰিম বিজনেছটো বুজি পাইছো কিন্তু ইণ্টাৰনেশ্যনেল মাৰ্কেটটো বুজি নাপাইছো মানে আঞ্চলিক ভিত্তিক ব্যৱসায় আৰু বা বহুত ডাঙৰ ব্যৱসায় আছে ডাঙৰ ব্যৱসায় তই শুনিছ চাগে ঘুনু ঘুনুককে শুনিছো চা লগতে এইটো শুনিছ নে নাই যে গোটেই ব্যৱসায়টোৰ মেনেজাৰ তই মই মোৰ এই কোটি কোটি টকাৰ ব্যৱসায়টোৰ গোটেই হিচাপ নিকাচ তই ৰাখিব লাগিব তই 2000 টকা 1999 টকাটোৰ হিচাপ ৰাখিবিচ হ'ব চা তই ভাবচোন খালি মগজুৰে ডিঙিত তাই হাতত চেকবুক কেনেকুৱা লাগিব এবাৰ ভাবি দেচোন নিজে বেহাৰবাৰী আউটপোষ্টত নাথাকিব পাৰে কে কে আৰু মোহনৰ চৰিত্ৰ হয় আপুনি ঠিকেই শুনিছে বেহাৰবাৰী আউটপোষ্টত সিদ্ধাৰ্থ শৰ্মা আৰু দীপজ্যোতি কেউতে অভিনয় কৰা কে কে আৰু মোহনৰ চৰিত্ৰ দুটা নাথাকিব পাৰে অৰ্থাৎ বেহাৰবাৰী আউটপোষ্টত নাথাকিব কে কে আৰু মোহন নমস্কাৰ মই ৰাজাবুল কৰিম আপোনালোকে চাই আছে চিম্পলিনাৰ বেহাৰবাৰী আউটপোষ্টত আৰু হয়তো দেখা নাপাব কে কে আৰু মোহনক কাৰণ ধাৰাবাহিকখনৰ পৰা নোহোৱা কৰিব পাৰে এই দুটা চৰিত্ৰ এই কথাটো জনালে ধাৰাবাহিকখনৰ নিৰ্মাতাসকলে এটা পডকাষ্টৰ যোগেদি নিৰ্মাতাসকলৰ এজনে কয় যে বন্ধ নহয় বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখন কে কে আৰু মোহনৰ চৰিত্ৰত অভিনয় কৰা সিদ্ধাৰ্থ শৰ্মা আৰু দীপজ্যোতি কেউত ছুটীত আছে বুলি তেওঁ জনায় লগতে তেওঁ কয় যে কে কে আৰু মোহনৰ চৰিত্ৰত অভিনয় কৰা অভিনেতা দুগৰাকী প্ৰায় সদায়ে ছুটীতে থাকে গতিকে যদি সিদ্ধাৰ্থ শৰ্মা আৰু দীপজ্যোতি কেউত ছুটীৰ পিছত উভতি নাহে তেতিয়াহ'লে নোহোৱা হ'ব পাৰে কে কে আৰু মোহনৰ চৰিত্ৰ দুটা তো লগতে কয় যে কে কে আৰু মোহনৰ চৰিত্ৰ দুটা নাথাকিলে বেহাৰবাৰী আউটপোষ্টখন বন্ধ হ'ব বুলি তেওঁ নাভাবে কাৰণ ইয়াৰ আগতেও কে কে আৰু মোহন দীৰ্ঘ বিৰতি থকা সময়ত এই ধাৰাবাহিকখন চলি আছে তেওঁলোকে নাথাকিলে এতিয়াও ধাৰাবাহিকখন চলি থাকিব বুলি তেওঁ কয় যিহেতু ধাৰাবাহিকখন বিগত 10 বছৰ ধৰি চলি আহিছে গতিকে ইয়াৰ চৰিত্ৰবোৰৰ মাজত কিছুমান সাল সলনি হ'বই পাৰে কিন্তু ধাৰাবাহিকখন বন্ধ হোৱাৰ কোনো প্ৰশ্নই নাহে বুলি তেওঁ কয় পিছে আপুনি কি ভাবে কে কে আৰু মোহনৰ চৰিত্ৰ দুটা নাথাকিলে বা কে কে আৰু মোহন যদি বেহাৰবাৰী আউটপোষ্টখনত নাথাকে তেতিয়াহ'লে ধাৰাবাহিকখন চলিব না নাই ধাৰাবাহিকখনত থকা আপোনাৰ আটাইতকৈ প্ৰিয় চৰিত্ৰটোৰ নাম কমেণ্টত লিখিবলৈ পাহৰি নাযাব ধন্যবাদ